নমস্কাৰ প্ৰিয়দৰ্শক মোৰ ঘৰৰ পৰা আপোনালোকক সকলোকে জনাইছোঁ স্বাগতম আপোনালোকে সকলোৱে জানে এতিয়া অসমৰ ক্লাইমেটটো একেবাৰে বেয়া প্ৰতিদিনেই বৰষুণ হৈ আছে প্ৰতিদিনেই বৰষুণ হৈ আছে ৰ'দ মানে আমি দেখাই পোৱা নাই আগবেলা বৰষুণ নহ'লে পিছবেলা বৰষুণ গোটেই ৰাতিটো বৰষুণ দি আছে আৰু অকল অসমত বুলিয়েই নহয় মানে নৰ্থ ইষ্টৰ অৰুণাচল মেঘালয় নাগালেণ্ড মিজোৰাম এইবিলাকত সকলোতে বৰষুণ দি আছে ঠিক আছে আৰু আমি যে অসমত আছোঁ গতিকে অসমৰ যিবোৰ জিলাত বৰষুণ হৈ আছে আমি সেইবোৰৰ কথা আমি গম পাওঁ কিন্তু অৰুণাচল মেঘালয় নাগালেণ্ড মিজোৰাম এইবিলাক যিবিলাক পাহাৰীয়া অঞ্চলত যিবিলাক বৰষুণ হৈ আছে ডেইলি বৰষুণ হৈ আছে ৰাতি হৈ আছে দিনত হৈ আছে সেই বৰষুণবোৰৰ বিষয়ে আমি ইমান অৱগত নহয় ন মই এই নৰ্থ ইষ্টৰ কথাবোৰ কিয় কৈ আছোঁ কাৰণ সেইবোৰ ষ্টেটত যে বৰষুণবোৰ হৈ আছে ধাৰাসাৰ বৰষুণ হৈ আছে সেই গোটেই পাহাৰৰ পানীবোৰ ক'লৈ আহে বাৰু আমাৰ অসমৰ যিবিলাক নদ নদী আছে সেইবিলাকলৈ বৈ আহিছে নহয় জানো গতিকে আমি সেইকাৰণে আমাৰ ওচৰৰ যিবিলাক ষ্টেট আছে গতিকে সেই ষ্টেটবিলাকত কিবা এটা বহুত বৰষুণ দিলে ধাৰসাৰ বৰষুণ দিছে কিবা হৈছে বতৰ বেয়া কৰিছে তাৰ প্ৰভাৱটো আমাৰ অসমতো পৰে যিহেতু গোটেই নদ নদীবোৰ আমাৰ পাহাৰৰ পৰা বহি আহিছে ব্ৰহ্মপুত্ৰত পৰে ডিখত পৰে দিছাঙত পৰে কপিলিত পৰে গতিকে গোটেই নদ নদীবোৰ পাহাৰৰ পৰা যিবোৰ পানী ওপৰৰ পৰা পানীবোৰ আহে গোটেই অসমৰ নদ নদীবোৰ সেইকাৰণে ফেটে ফেনে ফোটোকাৰে বৈ আছে বিপদ সোমোৱাৰ ওপৰত বৈ আছে আৰু এতিয়া এইকেইদিনটো বৰষুণ দিছেই আৰু এতিয়া কেন্দ্ৰীয় বতৰ বিজ্ঞানে ৰেড এলাৰ্ট জাৰি কৰিছে আপোনালোকে সকলোৱে গম পাইছে যে অহা সপ্তাহটো অহা সপ্তাহটো একদম ধাৰাসাৰ বৰষুণ দিব বুলি কৈ আছে গতিকে বতৰ বিজ্ঞানে যি ৰেড এলাৰ্ট ঘোষণা কৰিছে যি সতৰ্কবাণী জাৰি কৰিছে আমাৰ কাৰণে ৰাইজক সতৰ্ক হৈ থাকিবলৈ ৰাইজক সাৱধান হৈ থাকিবলৈ কৰিছে গতিকে যিবোৰ নৈ কাষত থকা মানুহ যিবোৰ গাঁও অঞ্চল আছে প্ৰতিবছৰে বানপানী হয় সেইবোৰ মানুহ এতিয়া সতৰ্ক হৈ থাকিবলৈ হ'ল কাৰণ কেলৈ আমি ঘপককৈ যদি ৰাতিৰ ভিতৰতে বানপানী হৈ যায় ৰাতিৰ ভিতৰতে গাঁওবোৰ বুৰি যায় তেতিয়া আমি কি কৰিম গতিকে সেইকাৰণে আমি সাৱধান হৈ থাকিব লাগিব সতৰ্ক হৈ থাকিব লাগিব আৰু এইখিনি জনাৰ পিছতো যদি আমি একো ষ্টেপ নলওঁ তেতিয়াহ'লে আমাৰ বিপদ অনিবাৰ্য আমি ৰাতিৰ ভিতৰতে হয়তো আমাৰ ঘৰ দুৱাৰ বা আমাৰ ল'ৰা ছোৱালী পৰিয়াল হয়তো আমাৰ বৰবাদ হৈ যাব পাৰে আমি হয়তো বিপদত পৰিব পাৰোঁ সেইকাৰণে মই এই ভিডিঅ'টিৰ যোগেদি আপোনালোকক এটা সতৰ্কবাণী এটা সাৱধান হৈ থাকিবলৈ এটা মেছেজ দিব বিচাৰিছোঁ যে আমি অন্তত পোন্ধৰ বিছ দিনলৈ যিখিনি আমাৰ খোৱা খাদ্য সেইখিনি আমি অন্তত যোগাৰ কৰি ৰাখিব লাগে আমাৰ ল'ৰা ছোৱালী পৰিয়ালৰ কাৰণে আমি যোগাৰ কৰি ৰাখিব লাগে আৰু যিবিলাক মানুহৰ জীৱ জন্তু আছে মানে গৰু ছাগলী সেইবোৰ আছে হাঁহ কুকুৰা আছে তাৰ কাৰণেও আপোনালোকে অলপ মানে অন্তত পোন্ধৰ বিছ দিনৰ কাৰণে খোৱা খাদ্যখিনি আপোনালোকে যোগাৰ কৰি ৰাখিব আৰু ইয়াৰ লগতে যেতিয়া বানপানী আহে তেতিয়া নানা ৰকমৰ বেমাৰ আহে এতিয়াও আপোনালোকে দেখিছে জ্বৰ চৰ্দি কাঁহ হৈ আছে ক্লাইমেটটো চেঞ্জ হোৱাৰ কাৰণে ঠিক আছে গতিকে সেই সময়তো হয়তো জ্বৰ চৰ্দি কাঁহ সেইবোৰ ডায়েৰিয়া হ'ব পাৰে সেইকাৰণে আজিকালি যিবিলাক হস্পিটেল আছে হস্পিটেলবিলাকত অসম চৰকাৰৰ পৰা ফালৰ পৰা ফ্ৰী দৰৱ দিয়া হৈছে প্ৰতিটো হস্পিটেলতে আপুনি পইচা দিব নালাগে দৰৱ ফ্ৰীকৈ দিয়া হৈছে গতিকে আপোনালোকে যদি অলপ কৈ মেলি আপোনালোকে জ্বৰ দৰৱ কাঁহৰ দৰৱ বা ডায়েৰিয়াৰ দৰৱ আপোনালোকে অলপ গোটাই ৰাখিব ল'ৰা ছোৱালীৰ কাৰণে গোটাই ৰাখিব হয়তো সেই সময়তে আপুনি ক'ৰবাত যাব নোৱাৰিব আপোনালোকে জানে যে বানপানী অহাৰ লগে লগে কি হয় ৰাস্তাবোৰ ছিগি যায় এতিয়াও বহুত ৰাস্তা য'ত ত'ত মাজে মাজে ছিগি গৈছে হা লেণ্ডশ্লাইডিং হৈছে পাহাৰৰ পৰা পানী মাটি খহি পৰিছে ৰাস্তা বন্ধ হৈ গৈছে মানুহৰ ঘৰ ভাঙি গৈছে মানুহৰ কমিউনিকেশ্যন বন্ধ হৈ গৈছে হা প্ৰতিটো ক্ষেত্ৰতেই বানপানীয়ে বহুত বাধাৰ সৃষ্টি হৈছে কিছুমান গাঁৱৰ গাঁৱত আপুনি যাব নোৱাৰে ৰাস্তাৰ পৰা বুঢ়াই পেলাইছে বজাৰ সময়ৰ মানুহে কৰিব পৰা নাই গতিকে এসপ্তাহ যেতিয়া বৰষুণ দিব মুখলধাৰ বৰষুণ দিব আৰু হয়তো ইয়াতকৈ মানে বহুত ডেইনজাৰ মানে হ'ব পাৰে আপোনাৰ ৰাস্তা পদূলি হয়তো পানীয়ে পানী হ'ব পাৰে চাৰিওফালে ঠিক আছে গতিকে অন্ততঃ পোন্ধৰ বিছ দিনৰ কাৰণে যদি আপুনি সেইখিনি বস্তু গোটাই থয় তেতিয়াহ'লে আপোনালোকে নিশ্চিন্ত মানে থাকিব পাৰিব আপোনালোকে বিপদৰ পৰা বাচি থাকিব নহ'লে চৰকাৰৰ কিছুমান মানুহ এতিয়া ৰিলিফ কেম্পবিলাক যিবিলাক থাকিব সেইবিলাকলৈ হয়তো কেতিয়াবা কি হয় চৰকাৰৰ মানুহ গৈ পোৱালৈকে বা প্ৰশাসন গৈ পোৱালৈকে বহুত সময় লাগি যায় কিন্তু এটা সময়ত আপুনি পাব কিন্তু হয়তো বহুত লেট হৈ যাব পাৰে অন্তত নিজক সেই সময়ত সেইকেইদিন আপোনালোকে মানে বিপদৰ পৰা বাচিবৰ কাৰণে আপোনালোকে ইমাৰ্জেঞ্চি কিছুমান বস্তু যদি আপোনালোকে গোটাই থয় তেতিয়াহ'লে হয়তো আপোনালোকে অলপ দেৰিকৈ হ'লেও চৰকাৰৰ পৰা আপুনি যিখিনি সুবিধা পাবলগীয়া আছে সেইখিনি পালেও আপোনাৰ নিশ্চিন্ত মনে থাকিব পাৰিব আৰু আপোনাক হয়তো ৰিলিফ দিয়াটো অলপ দেৰি হ'লেও আপোনাৰ কাৰণে বা আপোনালোকৰ পৰিয়ালৰ কাৰণে অসুবিধা নহয় ঠিক আছে আৰু এটা কথা মনত ৰাখিব এতিয়া বৰষুণ ধাৰষাৰ বৰষুণ হোৱাৰ লগে লগে বজ্ৰপাতো মাৰিব বুলি কৈছে গতিকে আপোনালোকে সেইখিনিও অলপ সাৱধান হৈ থাকিব লাগিব কাৰণ আপোনালোকে ক'ৰবাত ওলাই যাব নালাগে ৰাতি বিয়লি বৰষুণ দিলে ঘপককৈ ওলাই যাব নালাগে আৰু বিজুলী মাৰিলে ডাঙৰ গছৰ তলত ৰম বুলি ভাবি পেলাই গছৰ তলত ৰ'ব নালাগে কাৰণ ওখ গছবিলাকত বেছিকৈ বিজুলী মাৰে ঠিক আছে আৰু আপোনাৰ ঘৰৰ যদি তেনেকুৱা কাৰেণ্ট চাৰেণ্ট আছে হয়তো গছ গছনি এইবিলাক উঘাল খাই পৰিব পাৰে ৰাতি যদি বৰষুণ বেছিকৈ দিয়ে দৰকাৰ হ'লে আপোনালোকে অকণমান কাৰেণ্টটো কাটি থ'ব দৰকাৰ হ'লে মেইন ছুইচটো অলপ কাটি থ'ব কাৰণ কেলৈ ক'ৰবাত যদি শ্বৰ্ট চাৰ্কিট হৈ পেলাই আপোনাৰ ঘৰ জ্বলি যাব পাৰে আপোনাৰ টি ভি ফ্ৰিজ এইবিলাক আপোনাৰ মানে হাই ভল্টেজ আহি পেলাই আপোনাৰ চব মানে নষ্ট হৈ যাবলৈও আছে মানে আপোনাৰ সেইবিলাক বৰবাদ হৈ যাব আপোনাৰ চাৰ্কিটবিলাক জ্বলি যাব পাৰে গতিকে আপোনালোকে অন্ততঃ বৰষুণ চৰষুণ বা বেজু দি দিলে আপোনালোকে মেইন ছুইচটো কাটি থৈ দিব ঠিক আছে কাটি থৈ দিব আৰু যদি তেনেকুৱা হয় কিবা কাৰণত যদি ঘৰত জুইও লাগিছে কিবা লাগিছে বা বানপানী সোমাই গৈছে আপুনি তেতিয়া অন্ততঃ আপুনি যিকেইটা আপোনাৰ সাঁচুতীয়া ধন আপুনি পইচাকেইটা ল'ব আপুনি বাকীবোৰ বস্তু চাবলৈ চিন্তা নকৰিব হয়তো ৰাতিৰ ভিতৰতে পানী উমাই যাব পাৰে গতিকে যিবোৰ বস্তু আপুনি পাৰে খাদ্য সামগ্ৰী টকা পইচা ল'ৰা ছোৱালীকেইটা ল'লে বা আপোনাৰ কাপোৰ কানি যিখিনি বলেৰে পাৰে সেইখিনি আপোনালোকে লৈ যাওঁ ওলাই যাবৰ চেষ্টা কৰিব আৰু সেইখিনি ক'লোঁ আপোনালোকে খোৱা খাদ্যখিনি অন্ততঃ মজবুত কৰি ৰাখক ৰাখক গোটাই ৰাখক পোন্ধৰ বিছ দিনৰ কাৰণে আৰু যদি আপোনালোকৰ জীৱ জন্তু আছে সেইখিনিৰ কাৰণে দানা চানা অলপ ৰেডি কৰি থ'ব কাৰণ আপোনালোকে জানেই সেইবোৰ জেগাত প্ৰতি বছৰে বানপানী হয় আৰু নেক্সট আকৌ হয়তো পানী সোমাই যাব পাৰে ৰাতিৰ ভিতৰতে পানী আহিব পাৰে বৰাক ভেলীত কোনোবা মানুহে ঘৰত শুই থাকোঁতে ৰাতিৰ ভিতৰতে তলেদি মানে এটা নৈ বৈ গৈছে মানে তলেদি মানে নৈয়ে গতি সলাই দিছে তলেদি গৈ আছে পানী দেখুৱাই আছে নিউজত গতিকে সাংঘাতিক কথা পকা ঘৰ তলেদি গৈ আছে পানী আপোনালোকে এইবোৰ দেখিছে নিউজত ঠিক আছে গতিকে আৰু বহুত কিবাকিবি হৈ আছে আপোনালোকে হয়তো সময় নাপাব এইখিনি মানে নিজকে প্ৰস্তুত কৰিবলৈ গতিকে আগতীয়াকৈ সেইকাৰণে বতৰ বিজ্ঞানে জনোৱাৰ উদ্দেশ্যটো হ'ল যে আমাৰ পাব্লিক যিটো যিটো ৰাইজ আছে ৰাইজে এক্টিভ হৈ থাকিব লাগিব আৰু ডি ডিজাষ্টাৰৰ লগত আপুনি দুৰ্যোগৰ লগত ফেচ কৰিবৰ কাৰণে আপোনাৰ ৰেডি হৈ থাকিব আপোনালোকে ঠিক আছে আৰু চৰকাৰৰ যিখিনি সুবিধা আছে বা প্ৰশাসনৰ যিখিনি সুবিধা আছে আপুনি নিশ্চয় পাব কিন্তু হয়তো কেইদিনমান লেট হ'ব পাৰে তাৰ কাৰণে আপুনি ইমাৰজেঞ্চি আপোনাক নিজতে নিজকে প্ৰস্তুত কৰি ৰাখিব ঠিক আছে গতিকে এতিয়া মই যি সাৱধান বাণী নিউজত আপোনালোকে পাই আছে তথাপি মই আপোনালোকক অলপ শুনোৱাব বিচাৰিছোঁ যে আমাক কি সতৰ্ক বাণী দিছে কেন্দ্ৰীয় বতৰ বিজ্ঞানে সেইখিনি মই আপোনালোকক অলপ দেখুৱাব বিচাৰিছোঁ অব্যাহত আছে সেইখিনি আপোনালোকে শুনিলে বতৰ বিজ্ঞানে ৰেড এলাৰ্ট জাৰি কৰিছে সেইকাৰণে আমি নিজকে ইমাৰ্জেঞ্চিৰ কাৰণে আমি প্ৰস্তুত হৈ থাকিব লাগিব আমি কেনেকৈ ফেচ কৰিম আমি ঘপককৈ কিবা এটা হ'লে আমি দুৰ্যোগত কেনেকৈ ফেচ কৰিম আমি সেইখিনি ৰেডি হৈ থাকিব লাগিব গতিকে এইখিনিকে আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ যাতে আপোনালোকে আপোনালোকৰ পৰিয়ালটি আৰু কিবা বিপদ আহক আপোনালোকে যাতে সতৰ্ক হৈ থাকিব পাৰে সাৱধান হৈ থাকিব পাৰে এইখিনিকে জনাবলৈ চেষ্টা কৰিলে ভিডিঅ'টি ভাল লাগিলে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি নতুনকৈ চাই আছে তেতিয়া ছাবস্ক্ৰাইব কৰিব নেক্সট ভিডিঅ'ত পুনৰ লগ পাম থেংক্স ফৰ ৱাচিং নমস্কাৰ